স্বাগতম জনাইছো ব্ৰেকিং নিউজ। আলফাক পুনৰ 5 বছৰৰ বাবে নিষিদ্ধ কৰা হৈছে। কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে আজি এক নিৰ্দেশৰ জৰিয়তে সংযুক্ত মুক্তি বাহিনী অসম সংগঠনক 5 বছৰৰ বাবে নিষিদ্ধ কৰিছে। আলফা 1990 চনৰ 28 নৱেম্বৰ তাৰিখৰ পৰা অৰ্থাৎ আজিৰ দিনটোৰ পৰাই নিষিদ্ধ হৈ আছে। 30টা বছৰ এই আলফাৰ নিষিদ্ধকৰণ। এই 30টা বছৰ নিষিদ্ধকৰণৰ পিছত আৰু 5 বছৰৰ কাৰণে 35 বছৰ নিষিদ্ধকৰণৰ যাত্ৰা হ'ব। আজি আলফাৰ সকলো গোট, সকলো ফ্ৰণ্টেল অৰ্গেনাইজেশ্যন, সকলো শাখা, সকলো আলফাৰ সৈতে জড়িত যি কমিটি আছে সেই সকলোকে নিষিদ্ধকৰণ কৰা হৈছে। ইয়াৰ অৰ্থ স্পষ্ট যে আলফা স্বাধীন, তাৰ লগে লগে আলোচনাপন্থী আলফা দুয়োটা শাখাই নিষিদ্ধকৰণৰ আওতাত পৰিব। আজি কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে এই নিৰ্দেশ প্ৰকাশ কৰিছে আৰু আলফাক নিষিদ্ধকৰণ পুনৰ 5 বছৰৰ কাৰণে বৃদ্ধি কৰাৰ লগে লগে আলফাৰ বিৰোধী অভিযান আৰু যে 5 বছৰলৈ চলিব সেই কথাটো নিশ্চিত কৰিলে। আজি পুৱাৰ ভাগতে দেখিবলৈ পোৱা গৈছিল যে আলফাই যি প্ৰতিবাদ দিৱস, কলা দিৱস পালন কৰে, ৰাষ্ট্ৰপতি শাসন প্ৰৱৰ্তন কৰি অসমত প্ৰফুল্ল মহন্তৰ চৰকাৰ ভংগ কৰি ৰাষ্ট্ৰপতি শাসন প্ৰৱৰ্তন কৰাৰ লগতে আলফাক নিষিদ্ধ কৰাৰ প্ৰতিবাদত এই দিৱস পালন কৰে। আজি কেইবা ঠাইতো আমি এই দৃশ্য দেখুৱাইছো যে আলফাই পতাকা উত্তোলন কৰিছিল। এয়া দেখিবলৈ পোৱা গৈছে যে নগাঁও জিলাৰ লংকা, আমি অসমৰ কেইবা ঠাইৰ পৰাও এনেধৰণৰ বাতৰি আহিছিল। ইয়াৰ মাজতেই আজি কেন্দ্ৰীয় চৰকাৰে পুনৰ 5 বছৰৰ কাৰণে সংযুক্ত মুক্তি বাহিনী অসম আলফাক নিষিদ্ধ কৰিছে আৰু এই নিষিদ্ধকৰণ আলফাৰ সকলো শাখা, সকলো গোট আৰু সকলো পন্থী যিমান আছে সকলোকে প্ৰযোজ্য হ'ব আৰু এই কথাটো আজি স্পষ্ট কৰি দিছে কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে। আজি দেখিবলৈ পোৱা গৈছিল যে কিছু বছৰৰ পৰা আলফা বিৰোধী অভিযান কিছু স্তিমিত হৈছিল, শেহতীয়াকৈ সৈন্যবাহিনী কিছু অসমৰ পৰা আঁতৰাই নিয়া হৈছিল, কিন্তু আলফাৰ বিৰুদ্ধে অভিযান এতিয়াও শেষ কৰিব পৰা পৰ্যায়ত অহা নাই। আলফাৰ সৈতে যি আলোচনা চলি আছে, আলোচনাপন্থী আলফাৰ সৈতে, সেয়া নিৰ্ণায়ক পৰ্যায়লৈ যোৱা বুলি কোৱা হৈছিল। আশা কৰা হৈছিল যে শীঘ্ৰে ইয়াৰ এটা সমাধান ওলাব বা চুক্তি স্বাক্ষৰ হ'ব, কিন্তু ইয়াৰ মাজতে সকলো জল্পনা কল্পনাৰ অন্ত পেলাই আৰু 5 বছৰৰ কাৰণে আলফাক নিষিদ্ধ কৰিলে। অৰ্থাৎ আলফাৰ নিষিদ্ধকৰণৰ লগে লগে আলফাৰ বিৰোধী অভিযানো 5 বছৰলৈ চলি থাকিব। ইয়াৰ লগে লগে সশস্ত্ৰ বাহিনী বিশেষ ক্ষমতা আইন যিসমূহ এলেকাত প্ৰযোজ্য হৈ আছে সেই সশস্ত্ৰ বাহিনী বিশেষ ক্ষমতা আইন, আৰ্ম ফৰ্চেছ স্পেচিয়েল পাৱাৰ এক্ট, এই আইনখনো বলবৎ হৈ থাকিব আৰু এই অভিযান সেনাবাহিনীয়ে চলাই থাকিব পাৰিব নিষিদ্ধকৰণৰ অধীনত। আৰু ইয়াৰ জৰিয়তে আলফাৰ সকলো ধৰণৰ কাৰ্যকলাপ, ধন সংগ্ৰহকে ধৰি সকলো ধৰণৰ আলফাৰ সাংগঠনিক যি কাম আছে সেই সকলো কামো আজি কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে নিষিদ্ধ কৰিলে।